ফ্ৰেণ্ডছ, আজি মই ইয়াতে 3 বছৰ ধৰি আছোঁ, কিবা কাম কৰি আছিলোঁ বিল্ডিঙত। তোমালোকৰ লগত শ্বেয়াৰ কৰিবলৈ মই মানে ভাবিলোঁ যে শ্বেয়াৰ কৰি দিওঁ। বিল্ডিংটো বহুত ডাঙৰ, এনে সৰু নহয়। মোৰ পিছে চাই আছোঁ এইবিলাক ৰং কৰা হৈছে। পিছফালে এইটো ডিজাইন কৰিছোঁ, এইটো ডিজাইনটো কৰা গৈছে আৰু কি 3D ডিজাইন, এইটো ভাল লগা হৈছে। এইটোতো আগৰ নহয়, আৰু ওপৰত আৰু যিবিলাক আছে আৰু কি ভিডিঅ' ডিজাইন, মানে ওপৰত যিবিলাক ডিজাইন আছে এইবিলাক দেখাম, আপুনি এইটো চাওক, ধুনীয়া লাগিছে। এইটো এটা গেল, আৰু লাহে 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 সেই চাও এইটো কি বস্তু বনাইছোঁ ক'ব পাৰিবনে? এই চাও আশা বনাইছোঁ, মেঘ চেঘ দিয়া গৈছে আৰু এইবিলাক দিয়া গৈছে। আৰু এটা বস্তু দেখাওঁ, এই চাও মোৰ ওপৰত কি আছে, এইটো দেখা পাইছে আপোনালোকে? তৰা জ্যোৎস্না এইবিলাক বনোৱা গৈছে, ভাল লাগিছে বাৰু। তোমালোকক মই আৰু এটা ৰুমত লৈ যাই আছোঁ, দেখা পাবা। এইফালে আহিলোঁ, আহি পেলাই এই চাওঁ, এইফালে এটা বনাইছোঁ, এই চাওঁ, দেখিছে? এইটো বাৰু আমি ইয়াতে কাম কৰি আছোঁ, মোটামুটি 3-4 বছৰমান হ'ল এইটো বিল্ডিং বনোৱা। এতিয়া কাম শেষ হোৱা নাই, বহুত দিন বাকী আছে। এতিয়া মানে এইবিলাক কাম এৰি আছোঁ মই, মানে বেলেগ কিবা কাম কৰিম বুলি ভাবি আছোঁ। এতিয়া চাওক, এইটো আঁকা এনেকৈ দিয়া গৈছে, এইটো আকাশৰ ওপৰত পাঞ্চিবিলাক উৰি উৰি আছে, এনেকৈ আছে। আৰু চাওক, বাথৰুমটো দেখাই দি আছে, মানে কাম মোটামুটি ফিনিচিং হৈ আছে, অলপমান বাকী আছে। এইটো চাব পাৰে, বাথৰুমৰ ভিতৰত আহিছোঁ মই এতিয়া। ওপৰত এনেকৈ ডিজাইন দিয়া গৈছে, এইবিলাক টাইলছ লগছে। আৰু এইফালে চাব পালে ইয়াতে এইবিলাক পানীৰ কাৰণে এইবিলাক এতিয়া লেট্ৰিন বাথৰুমৰ চিট দুটা বহা গৈছে, এটা বহা এটা হেৰি ইংলিছ চিট বুলি কয় যে। আচ্ছা, এইটো চাইছে, আৰু এইটো বন্ধ কৰি লওঁ। আৰু এটা ৰুমত দেখাই যাই আছোঁ, ভিডিঅ' কোৱালিটি অলপ খাৰাপ হ'ব পাৰে, অলপ মেনেজ কৰি ল'ব। এইটো কৰিডৰ হয়, ইফালে পাই এইফালে ডাইৰেক্ট এইবিলাক ৰং চং কৰা হোৱা নাই, এইবিলাক বাকী আছে। এইটো এটা বাথৰুম চাব পাৰে, মই ভিডিঅ' স্ক্ৰিপ্ট কৰা নাই, ডাইৰেক্ট ভিডিঅ' বনাই আছোঁ। এইফালে এনেকুৱা ডিজাইন দিয়া গৈছে, এইটো এনেকৈ আছে। এইফালে পিছফালে টাইলছ লগোৱা আছে, ইয়াতে এনেকৈ দিয়া আছে বাথৰুমৰ ছেটআপবিলাক। আৰু চাব পাৰে এইফালে এইটো হ'ল কিচেন ৰুম। কিচেন ৰুমত ইমান খিৰিকী চিৰিকীবিলাক লগাব হোৱাই নাই। ইফালে ওপৰৰ দিকে এনেকৈ ডিজাইন দিয়া গৈছে, এইবিলাক কাম বাকী আছে। এতিয়া হাদস্তে এনেই মানে ৰন্ধা বাঢ়ি কৰি আছে, গেছ চেছ লৈ পেলাই বেচিন চেচিন। পিছফালে এনেকৈ অলপ ফুল চুল দিয়া গৈছে। এতিয়া দুটা ৰুম কাম কৰা হোৱা নাই, ইফালে দুটা ৰুম বাকী আছে। ইফালে আগফালে এইটো এটা ৰুম, এইটো এটা ৰুম। এই এটা মিস্ত্ৰী শুই আছে তাতে, মানে ঘুমাই আছে, আজি কাম নাই। এইটো এটা ৰুম কাম কৰা বাকী আছে, বহুত বাকী আছে। আৰু এটা বস্তু দেখাই নাই, ইফালে এটা বেলকনি আছে সৰু চাই, বেলকনিটি এইফালে পৰা গ্ৰিল লগোৱা আছে বেলকনি। ইয়াৰ পৰাই ধুনীয়া এটা ভিউ পোৱা যায় বাহিৰৰ দিকে, মই আপোনালোকক দেখাই আছোঁ। এইটো বাহিৰৰ ভিউ চাব গ'লে বহুত দূৰ বাহিৰৰ ভিউ আছে। এইফালে টেংকি আছে, এইটো বেলেগৰ ঘৰ, সিহঁতৰ ভাইৰ। এইফালে আছে, আপোনালোকক মই আৰু এটা ছাইড আছে, এইটো দেখাই আছোঁ ৰ'ব, মই সেইফালে যাই লওঁ। মই এইটো বাৰিন্দাখন দেখাই আছোঁ, বাৰিন্দাখন ডিজাইন দিব গৈছে। এইটো হ'ল একদম খোলা বাৰিন্দা, এইটো আকৌ কৰা যোৱা নাই। পিছফালে এইটো এইবিলাক কাম বাকী আছে, এইবিলাক তলত এইটো টাইলছ লগাব নাই। এইবিলাক এই কৰিডৰৰ পৰা এইবিলাক এইখানে হৈছে,
আপোনালোকে একবাৰ মই ওপৰত যাই দেখা দি আছোঁ ৰ'ব। এইবিলাক কাম হোৱা নাই, বহুত বাকী আছে। বহুত ৰ'দ দিছে আজি। এইটো টপ ফ্ল'ৰৰ ভিউ। এইফালে পতাকা লগাইছোঁ আৰু ঘৰ ঘৰ পতাকা তিৰংগা লগাব দিছিল। ইয়াৰ পৰা এটা ধুনীয়া এটা ভিউ পোৱা যায়, দেখা পাইছে। ওপৰৰ দিকে পায়, ইফালে পায়, ধুনীয়া এটা ভিউ পোৱা যায়। আৰু এটা বস্তু দেখাব বাকী আছে আপোনালোকক। মই বিল্ডিঙৰ নিচত যাই সেইটো আপোনালোকক দেখাই আছোঁ কেনেকুৱা লাগি আছে। আগফালে খানি ডিজাইন যিখিনি কৰিছোঁ সেইখিনি মানে তাতে যাই পেলাই দেখাই আছোঁ মই। এইটো আৰু এটা ৰুম, বেলেগ ৰুম, তলত মানে বহাকে এনে অফিচ টাইপ ৰুম বনোৱা গৈছে। এইটো দেখা পাইছে, এইটো এনেকৈ ডিজাইন দিয়া গৈছে পিছফালে এনেকৈ মানে চিম্পল টাইপ। এই চাওঁ ডিজাইনটো এনেকৈ দেখা পাব আপোনালোকে। এই চাওঁ কি ধুনীয়া ডিজাইন দিয়া গৈছে। আৰু মই আগফালে খানি দেখাই আছোঁ ৰ'ব। এইফালে চাওঁ ৰন্ধা বাঢ়ি কৰি আছে, এইফালে মলত গান চলি আছে। ৰন্ধা বাঢ়ি কি কৰি আছে মই দেখাই দি আছোঁ ৰ'বা। ইয়াতে মাছ ফ্ৰাই কৰি আছে। এইটো আমাৰ বৌ, এইটো আমাৰ জিম মাষ্টাৰ একে ৰিকি। মই পাহৰি গৈছোঁ, আপোনালোকক সেইটো আগফালে দেখাব লগা আছিল। এইটো বিল্ডিঙৰ আগ চাইডৰ ভিউটো আপোনালোকে দেখা পাওঁ নাই নেকি। এইটো হ'ল বিল্ডিঙৰ আগফালৰ ভিউ। ৰ'দৰ কাৰণে দেখা যোৱা নাই। এইটো বিল্ডিঙৰ আগফালে ভিউ আছে। এতিয়া মই গছডালৰ তলত আছোঁ, আপোনালোকক দেখাই আছোঁ। এই চাওঁ, মই আপোনালোকে ভালদৰে এটা স্ক্ৰীনশ্বট মানে পিছফালে পাই মাৰি দেখাই আছোঁ। এই চাওঁ, এইটো আগফালে ডিজাইন, এইফালে কাম বাকী আছে। ওপৰতো খালি কাম চলি আছে। এনেকৈ ডিজাইন দিয়া গৈছে ধুনীয়াকৈ। এইটো আমি থকা ৰুম, এইটো আমাৰ জিম মাষ্টাৰ। পিছে ইয়াতে মই থাকোঁ, নানি থাকে, গোটেইকেইটা থাকে ইয়াতে। আজিৰ কাৰণে ইমানেই। আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কিবা শ্বেয়াৰ কৰি দিব। লাইক, সাবস্ক্রাইব, শেয়ার। আমার বউ কই দেব লাইক সাবস্ক্রাইব বল না। সাবস্ক্রাইব সাবস্ক্রাইব কৰি দাও, লাইক কৰি দাও, শেয়ার কৰি দিয়া, শেয়ার কৰি দিয়া। এই তাতে ক'ব লাগিব, মোক নহয়। তো বাই। নেক্সট ভিডিঅ'ৰ কাৰণে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি আৰু শ্বেয়াৰ কৰি দিব।